সৰভোগ সমষ্টিৰ বিভিন্ন গৰাখহনীয়া অঞ্চল সন্মানীয় জ্যেষ্ঠ নেতা আমাৰ অসমৰ জ্যেষ্ঠ কেবিনেট মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াৰ লগত পৰিদৰ্শন কৰিছোঁ। গোবৰ্ধনা সত্ৰখনৰ বিষয়ে আজি প্ৰায় একমাহৰ আগতেই ৰঞ্জিত দাস ডাঙৰীয়াই মোক কৈছিলে। মই ইমিডিয়েট প্ৰটেকশ্যনৰ কাম আৰম্ভ কৰিব কৈছিলোঁ আৰু প্ৰটেকশ্যনৰ কাম চলি আছে, টেম্পৰেৰী মেজৰৰ। পাৰ্মানেণ্ট কাম আমি বানপানীৰ পাছত কৰিম। এতিয়া আমাৰ কাৰণে ভাল খবৰ যে এই মুহূৰ্তত গৰাখহনীয়া হৈ থকা নাই। ভগৱানৰ আশীৰ্বাদত যাতে আৰু নহয় তাৰ কাৰণে ভগৱানক প্ৰাৰ্থনা কৰিছোঁ আৰু বানপানী শেষ হোৱাৰ পাছত ইয়াত নিশ্চয়কৈ আমি পাৰ্মানেণ্ট প্ৰটেকশ্যনৰ কাম আৰম্ভ কৰিম। মই নাজানো, মই আজি কৈছোঁ।